নমস্কাৰ এছকে হেণ্ডলুম চেনেলটোলৈ পুনৰবাৰ মহৰজু আপোনালোক সকলোকে স্বাগতম জনাইছো। আজি আপোনালোকৰ ওচৰত খুব ধুনীয়া ধুনীয়া বোৱা কালেকশ্যন লৈ আহিছো। একেবাৰে সিম্পল হয়, দামটো একেবাৰে কম মূল্যতে পাব আপোনালোকে। যদি পছন্দৰ ভিতৰত পৰে তেনেহলে স্ক্ৰিনশ্বট ৰাখিব আৰু মোক হোৱাটছআপত যোগাযোগ কৰিব। মোৰ হোৱাটছআপ নাম্বাৰটো স্ক্ৰিনত দিয়া থাকিব 9859731956। আৰু বহুতে বিচাৰি থাকে কি হয় বোৱা কাপোৰখিনি অকমান কম দামত ল'ব বিচাৰে, সেয়েহে মই আপোনালোকৰ ওচৰত লৈ আহিছো। এয়া থাকিব ৰেড কালাৰত পাৰি, খুব ধুনীয়া হয়। এইখন থাকিব চাদৰ, আচলটো থাকিব এইখিনি যি নেকি আমাৰ কৰা পাৰি দিয়া থাকে, এইটো আমাৰ কৰা বুলি কোৱা হয় ৰেড কালাৰত। আৰু পাৰিটো থাকিব ৰেড কালাৰত, মাজত বুটা নাই, খুব সুন্দৰ হয়। এয়া চাব পাৰে। আৰু এইখন থাকিব আমাৰ মেখেলা, এইখন থাকিব মেখেলা। এইটো চাব খুব ধুনীয়া যোৰা হয়। আৰু এই যোৰাটো ল'ব পাৰিব মাত্ৰ আপোনালোকে 580, মাত্ৰ 580 টকাত আপোনালোকে শিপিং ফ্ৰী হিচাপত এইটো যোৰা লাভ কৰিব পাৰিব। খুব ধুনীয়া যোৰা হয়। তাৰ পিছত থাকিব আপোনাৰ ব্লু কালাৰত, এইখন থাকিব চাদৰ, এইখন থাকিব চাদৰ। তাৰ পিছত আমাৰ মেখেলাখন লগতে কি হয় চিলাই মেলি দিয়া আছে। মেখেলাখন আপোনালোকে আৰু চিলাব নালাগে, চিলোৱাই আছে, খুব ধুনীয়া হয়। ব্লু কালাৰত থাকিব এইখন চাদৰ চাব, এয়া খুব ধুনীয়াকৈ কৰা পাৰি দিয়া আছে আৰু খুব আহল বহল পাব আপোনালোকে। এয়া চাব খুব বহল আছে। এইখন থাকিল চাদৰ আমাৰ, আৰু এইখন আহিব মেখেলা। মেখেলাখন আপোনালোকে চিলোৱাই আছে আৰু খুব ধুনীয়াকৈ ব্লু কালাৰত কৰা পাৰি দিয়া আছে, মাছৰাজ সূতাৰ হয়। এই যোৰাটো লাভ কৰিব আপোনালোকে মাত্ৰ 580, মাত্ৰ 550 টকাত বোৱা যোৰা এটা আপোনালোকে খুব ধুনীয়াকৈ ল'ব পাৰিব। আৰু মানে কি হয় এইখিনি যোৰা আমাৰ যিহেতুকে ঘৰত পিন্ধাৰ বাবে খুব ধুনীয়া হয়, আৰু লগতে আমাৰ কি হয় নামঘৰত যোৱাৰ বাবেও বহুত ধুনীয়া হয়, যিহেতুকে একেবাৰে চিম্পুল হয়, কৰা পাৰি দিয়া আছে, ডেইলি ইউজ কৰাৰ বাবে বহুত ধুনীয়া হ'ব। তাৰ পিছত আহিব আপোনাৰ গ্ৰীণ কালাৰত, গ্ৰীণ কালাৰতো বহুতে বিচাৰে। এয়া থাকিব আঁচলৰ ডিজাইনটো চাব, এইখিনি এয়া চাব খুব ধুনীয়াকৈ দিয়া আছে। গ্ৰীণ কালাৰত আমাৰ পাৰিটো থাকিব আৰু কৰা পাৰি দিয়া আছে। এয়া চাব আহল বহলটো, এয়া থাকিব আহল বহল, খুব সুন্দৰ হয়। আৰু এইখন থাকিব আমাৰ মেখেলা, এইখন থাকিব মেখেলা। যদি পছন্দৰ ভিতৰত পৰে তেনেহলে স্ক্ৰিনশ্বট ৰাখি মোৰ হোৱাটছআপত যোগাযোগ কৰিব। মাত্ৰ 580 আৰু লগতে শ্বিপিংটো আপোনালোকে ফ্ৰী পাব। আৰু এইখন চাদৰৰ কালাৰটো অকণমান বেলেগ হ'ব, এয়া চাব জাষ্ট এইটো আহিব আমাৰ পেৰট, এইটো আহিব আমাৰ পেৰট গ্ৰীণ কালাৰত, এইটো গ্ৰীণ অকণমান বেলেগ হয় আৰু এইটো গ্ৰীণ অকণমান বেলেগ হয়। তথাপিতো যদি আপোনালোকে এইখন চাদৰৰ লগত যদি এইখন মেখেলাও পিন্ধে আপোনালোকে ঘৰত পিন্ধিব পাৰিব, কোনো কথা নাই। আৰু নতুবা আপোনালোকে ছিংগুলকৈও এইখন চাদৰ ল'ব পাৰিব, খুব ধুনীয়া হয়। কালাৰটো কৰাৰ ডিজাইনটো চাব, খুব ধুনীয়াকৈ দিয়া আছে, সেয়েহে ল'ব পাৰিব আপোনালোকে মাত্ৰ 580। আৰু যদি আপোনালোকে এইখন চাদৰ যদি আপোনালোকে এক্সট্ৰাকৈ ল'ব বিচাৰে তেনেহলে আপোনালোকে ল'ব পাৰিব মাত্ৰ 280, মাত্ৰ 280 টকাত আপোনালোকে এইকেইখন ছিংগুল চাদৰ ল'ব পাৰিব। এয়া চাব খুব ধুনীয়া হয়, 280 টকাত এখন চাদৰ। আৰু যদি যোৰাটো লয় আপোনালোকে 580 টকাত আপোনালোকে যোৰাটো ল'ব পাৰিব। যদি আপোনালোকৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰা নাই এতিয়ালৈকে তেনেহলে ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা ঘণ্টা বটনটো প্ৰেছ কৰি দিব। আৰু যদি আজি দেখুওৱা কালেকশ্যনখিনি আপোনালোকৰ পছন্দৰ ভিতৰত পৰে তেনেহলে নিশ্চয় আপোনালোকে বুকিং কৰি ল'ব। আৰু মোৰ দোকানলৈ সকলোকে স্বাগতম জনালোঁ। মোৰ ঘৰ হ'ল ৰঙিয়া পুথিমাৰি হয়, কামৰূপ ডিষ্ট্ৰিক্ট। আৰু নেক্সট ভিডিঅ'ত আপোনালোক সকলোকে লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজি এই ভিডিঅ'টোৰ পৰা মই বিদায় মাগিছোঁ। নমস্কাৰ।